এইকেইদিন চৰ্চাত আছে মহানগৰীৰ এখন হোটেল হোটেলখনৰ নাম লিলি লিলি হোটেলত বিৰোধী ঐক্যৰ ঘনে ঘনে বৈঠক অনুষ্ঠিত হয় কিন্তু নিৰ্বাচনৰ দিন আহি যোৱাৰ লগে লগে বিৰোধী ঐক্যৰ ভাঙন কৰিলে লগে লগে সকলোৱে লিলি হোটেলৰ বৈঠকক এতিয়া ঠাট্টামস্কৰা কৰিবলৈ আৰম্ভ কৰিছে বিজেপিয়ে লগে লগে প্ৰশ্ন হৈছে লিলি বদনাম হৈ ভূপেন বৰাৰ বাবে নেকি লিলি হোটেল চৰ্চাৰ কেন্দ্ৰবিন্দু হৈ গৈছে বিৰোধী ঐক্য তাত একত্ৰিত হ'ব নোৱাৰাৰ বাবে চাওঁ আহক বিশেষ প্ৰতিবেদন মহানগৰীৰ জি এছ ৰোডৰ এখন হোটেল হোটেলৰ নাম লিলি হোটেল এইখন হোটেল প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ অতিকৈ প্ৰিয় যোৱা ছটা মাহ ধৰি এই লিলি হোটেলত ঘনে ঘনে ভূপেন বৰাৰ নেতৃত্বত বিৰোধী ঐক্যৰ বৈঠক অনুষ্ঠিত হৈছে বিৰোধী দলৰ সভালৈ সদায় নতুন নতুন ৰাজনৈতিক দলৰ প্ৰতিনিধি আনে ভূপেন বৰাই লিলি হোটেলত চাহমেল অনুষ্ঠিত হয় কেনেকৈ বিজেপিক প্ৰতিহত কৰিব পৰা যায় তাৰ ওপৰত ৰণকৌশল প্ৰস্তুত কৰে এই বিৰোধী দলকেইটাই কিন্তু নিৰ্বাচনৰ দিন চমু চাপি অহাৰ লগে লগে লিলি হোটেলৰ সেই লীলা কাৰ্যতৰ যেন সমাপ্তি ঘটিল আৰু এই দুই তিনি মাহৰ লিলি হোটেলৰ লীলা খেলাৰ লীলান্ত কালি কংগ্ৰেছৰ বাৰটা সমষ্টিৰ টিকটৰ ডিক্লেৰেশ্যনৰ লগে লগে লীলান্ত হৈছে লিলি হোটেলৰ ভূপেন বৰাৰ চাহত ক্ৰমাৎ অধিক শ্ৰেণী বিচাৰি পালে বামপন্থী লিলিৰ চাহত অতিষ্ঠ হৈ ভূপেন বৰাৰ সংগ এৰিলে বামপন্থী বৰপেটাত কংগ্ৰেছৰ পাছত নিজাববীয়াকৈ প্ৰাৰ্থী ঘোষণা কৰিলে বামপন্থীয়ে লোকসভাৰ সকলো অংশৰ মানুহে এই সংখ্যালঘু হওক সংখ্যাগরিষ্ঠ হওক সকলোৱে অজ্ঞপৰ এই চৰিত্ৰৰ প্ৰতি এটা ভয়ংকৰভাৱে ক্ষুব্ধ হৈ পেলাই মতামত প্ৰকাশ কৰিব আৰু কংগ্ৰেছ দলে আমাৰ লগত যিটো ব্যৱহাৰ কৰিলে ইয়াতো মানুহ ক্ষুব্ধ হৈছে আৰু আমি ভাবোঁ ভাৰতৰ কমিউনিষ্ট পাৰ্টি মাৰ্কছ পাৰ্টিৰ প্ৰাৰ্থীৰূপে ময়ো ভাবোঁ পাৰ্টীও আমি ভাবোঁ যে বৰপেটা লোকসভাত আমি এটা ভাল যুঁজ দিবলৈ পাৰিম এইটো ৱাক আহ্বান নিশ্চিতভাৱে নহ'ব আপোনালোকে ফলাফলতো চাব পাৰিব আমি ৱাক আহ্বান নিদিওঁ কংগ্ৰেছে দীপমায়নক বৰপেটাৰ পাৰ্টী হিচাপে ঘোষণা কৰাৰ পিছত বামপন্থীয়ে মনোৰঞ্জন তালুকদাৰক চি পি এমৰ পাৰ্টী হিচাপে বৰপেটাত ঘোষণা কৰিছে অৰ্থাৎ বামপন্থী আঁতৰি আহিছে ভূপেন বৰাৰ কাষৰ পৰা লিলি হোটেলৰ ভূপেন বৰাৰ চাহ খাই উৎফুল্লিত লুৰিণজ্যোতি গগৈ লুৰিণক ডিব্ৰুগড়ৰ আসনখন এৰি দিব কংগ্ৰেছে কিন্তু দুলু আহমেদে বিচৰা ধৰণে বৰপেটাৰ আসনখন দুলুক এৰি নিদিয়ে কংগ্ৰেছে লিলিৰ চাহ খাই আমনি পোৱা দুলুৱে ঘোষণা কৰিলে পাৰ্টীত হয় বুধবাৰে সংবাদমেলৰ আয়োজন কৰি দুলু আহমেদে ঘোষণা কৰিছে আগন্তুক লোকসভা নিৰ্বাচনত তেওঁ নিজাববীয়াকৈ প্ৰতিদ্বন্দ্বিতা কৰিব বৰপেটাৰ পৰা নিৰ্বাচন খেলিব দুলু আহমেদে দুলু আহমেদে প্ৰতীক চিহ্ন বিচাৰিব জাহাজৰ জাহাজ জাতীয় পৰিষদৰ প্ৰতীক চিহ্ন জাতীয় পৰিষদ স্বীকৃতিপ্ৰাপ্ত দল নহয় সেয়েহে একেটা প্ৰতীক চিহ্ন দুলু আহমেদে পোৱাত বাধা নাই মই পূৰ্বৰ স্থিতিত এতিয়াও আছোঁ আৰু আগন্তুক যেতিয়া নিৰ্বাচন ঘোষণা হ'ব মই বৰপেটাৰ পৰা প্ৰাৰ্থীত্ব আগবঢ়াম আৰু মোৰ দলীয় চিম্বল হ'ব জাহাজ মই আজি আপোনালোকক কৈছোঁ মই নিৰ্দলীয় খেলোঁ কিবা খেলোঁ কিবা খেলোঁ সেইটো মই নমিনেশ্যন দিয়াৰ দিনা আপোনালোকে গম পাব কিন্তু দুলু আহমেদ জাহাজৰ ছবিত প্ৰতিনিধিত্ব কৰিব কাৰণ কিয় কৰিব সেইটোত আপোনালোকে প্ৰশ্নটোৰ উত্তৰ দিব লাগিব আমাৰ দলটো 2021 চনত যেতিয়া নিৰ্বাচনত অৱতীৰ্ণ হ'ল আমি 6% ভোট নাপালোঁ কাৰণে আমাৰ দলটো পঞ্জীয়ন হৈ আছে কিন্তু আমি চিম্বলৰ মানে যিটো প্ৰতীক চিহ্নৰ স্বীকৃতিটো নাপালোঁ মানে জাহাজৰ প্ৰতীকটো নাপালোঁ গতিকে এতিয়া জাহাজটো মই যিহেতু জাহাজৰ পৰাই হাজোত খেলিছিলোঁ জাহাজ দুলু আহমেদ বৰপেটাতে ঠিক দুলু আহমেদ জাহাজৰ প্ৰাৰ্থী আপোনালোকে দেখিবলৈ পাব সেইটো মই আজিয়ে ঘোষণা কৰিলোঁ আপে আৰু অধিক পাৰ্টীক ঘোষণা কৰাৰ কথা দুবাৰকৈ সংবাদমেলৰ আয়োজন কৰি সেউজ সংকেত নাপাই সংবাদমেল বাতিল আৰু এইটো যিখিনি কৰিছোঁ আমি আচলতে আমাৰ অসমৰ ৰাইজৰ ভালৰ কাৰণে কৰি আছোঁ আমি কিছুমান যুদ্ধ কৰি আছোঁ ভিতৰত বিভিন্ন ধৰণৰ সেইটো আৰু ক'ব পৰা অৱস্থাত নাই আমি চ' আপোনালোকে এইখিনি সময়তে তেজপুৰৰ আপৰ প্ৰাৰ্থীজনে ঘোষণা কৰিলে আপেও আৰু অধিক সমষ্টিত প্ৰাৰ্থী ঘোষণা কৰিব কম্প্ৰমাইজত এৰি দিয়া হৈছিলে গতিকে যদি কংগ্ৰেছে বিৰোধী ঐক্য মঞ্চটো ভাঙিবলৈ যায় তেতিয়াহ'লে আম আদমী পাৰ্টীয়ে নিজৰ সবল স্থিতি থকা আৰু উচিতত ছিট ডিক্লেয়াৰ কৰি দিব পাৰে আমাৰ বৰপেটা মঙলদৈ এনেকৈ গোটেইকেইটা ছিটৰ ওপৰত সমীকৰণ চলি আছে কোকৰাঝাৰ এইকেইটা ছিটত প্ৰাৰ্থী ডিক্লেয়াৰ হৈ যাব পাৰে
ইয়াৰ পৰা স্পষ্ট হৈছে লিলি হোটেলৰ বৈঠক কাৰ্যত গুৰুত্বহীন হৈ পৰিল। লিলি হোটেলক এনেই বদনাম কৰা হ'ল। লিলি হোটেলক কেন্দ্ৰ কৰি কোনো ধৰণৰ সিদ্ধান্ত ল'ব নোৱাৰিলে বিৰোধী ঐক্যই। ব্যুৰ' ৰিপৰ্ট, এনবি নিউজ। এনবি নিউজ, সহজ সৰল ভাষাত নৱভাৰতৰ কথা।